এতিয়া সন্মানীয় অধ্যক্ষ মহোদয়ে ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰিব। ইয়াত উপস্থিত আটাইকে থিয় হ'বলৈ অনুৰোধ জনালো। সন্মানীয় অধ্যক্ষ মহোদয়ে ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰিব। ইয়াত উপস্থিত আটাইকে থিয় হ'বলৈ অনুৰোধ জনালো। এতিয়া সন্মানীয় অধ্যক্ষ মহোদয়ে ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰিব। ইয়াত উপস্থিত আটাইকে থিয় হ'বলৈ অনুৰোধ জনালো। এতিয়া সন্মানীয় অধ্যক্ষ মহোদয়ে ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰিব। ইয়াত উপস্থিত আটাইকে থিয় হ'বলৈ অনুৰোধ জনালো। এতিয়া সন্মানীয় অধ্যক্ষ মহোদয়ে ৰাষ্ট্ৰীয় পতাকা উত্তোলন কৰিব। ইয়াত উপস্থিত আটাইকে থিয় হ'বলৈ অনুৰোধ জনালো।